নমস্কাৰ, মই শাকিল আহমেদ, আপোনালোকে চাই আছে সংবাদ প্ৰহৰী। 2021 চনত ডক্টৰ হিমন্ত বিশ্বকৰ্মাই অসমৰ শাসনভাৰ দখল কৰাৰ পিছতে তেখেতে গুজৰাট মডেলক অনুসৰণ কৰি 2021 চনৰ 26 মে তাৰিখে পোনপ্ৰথমবাৰৰ কাৰণে অসমৰ প্ৰতিখন জিলাৰ অভিভাৱক মন্ত্ৰী হিচাপে 13গৰাকীকৈ সেই সময়ৰ যি মন্ত্ৰীসভা, সেই মন্ত্ৰীসভাৰ 13গৰাকীকৈ মন্ত্ৰীক অভিভাৱক মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰিছিলে। আৰু এতিয়া 1 ছেপ্টেম্বৰ তাৰিখে ডক্টৰ হিমন্ত বিশ্বকৰ্মাই পুনৰবাৰ বৰ্তমান যি মন্ত্ৰীসভা 15জনলৈ সেয়া সম্প্ৰসাৰিত কৰা হৈছে। পৰৱৰ্তী সময়ত 2জন মন্ত্ৰী অসম মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা হৈছে। নন্দিতা গাৰ্লছ আৰু জয়ন্ত মল্ল বৰুৱাক অন্তৰ্ভুক্ত কৰাক লৈ পেলাই ইতিমধ্যে 15জন হৈছে অসমৰ মন্ত্ৰীসভা, কেবিনেট মন্ত্ৰীসভা। আৰু এতিয়া 1 ছেপ্টেম্বৰ তাৰিখে ডক্টৰ হিমন্ত বিশ্বকৰ্মাই পূৰ্বৰ যি কেবিনেট মন্ত্ৰীসকল যি অভিভাৱক মন্ত্ৰী হিচাপে আছিলে তাত কিছু সাল সলনি কৰিছে। পূৰ্বতে মন্ত্ৰীসকল যি যি জিলাত আছিলে তাৰ পৰা কিছু সাল সলনি কৰি পেলাই মন্ত্ৰীসকলক আন আন জিলাসমূহৰ অভিভাৱক মন্ত্ৰী হিচাপেও এপইণ্ট কৰা হৈছে, তেওঁলোকক দায়িত্ব অৰ্পণ কৰা হৈছে। গতিকে এই মুহূৰ্তত আমাৰ হাতত সেই যি তালিকা, সেই বিশেষ তালিকাখন আহি পৰিছে আৰু আপোনালোকক আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে কোনখন জিলাত কোনজন মন্ত্ৰীক দায়িত্ব অৰ্পণ কৰা হ'ল, সেই বিষয়ে আমি সবিশেষ আপোনালোকক জনাবলৈ লৈছোঁ। অতুল বৰাক দায়িত্ব অৰ্পণ কৰা হৈছে কামৰূপ মহানগৰ আৰু উত্তৰ লখিমপুৰ জিলাত। অতুল বৰা পূৰ্বতে আছিলে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ দায়িত্বত। ৰঞ্জিত কুমাৰ দাসক বৰ্তমান দায়িত্ব অৰ্পণ কৰা হৈছে বঙাইগাঁও, ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ। পূৰ্বতে ৰঞ্জিত কুমাৰ দাস দায়িত্বত আছিলে বঙাইগাঁও, ধুবুৰী আৰু বৰপেটা জিলাৰ দায়িত্ব আছিলে ৰঞ্জিত কুমাৰ দাস। নতুন তালিকা অনুসৰি পীযুষ হাজৰিকাক দায়িত্ব অৰ্পণ কৰা হৈছে শোণিতপুৰ, বিশ্বনাথ আৰু কৰিমগঞ্জ জিলাৰ। পূৰ্বতে পীযুষ হাজৰিকাক দায়িত্ব অৰ্পণ কৰা হৈছিলে নগাঁও, শোণিতপুৰ আৰু বিশ্বনাথ জিলাৰ। কেশৱ মহন্তক দায়িত্ব অৰ্পণ কৰা হৈছে মৰিগাঁও, গোলাঘাট আৰু ছাউথ চালমাৰা, মানকাছাৰ জিলাক। পূৰ্বতে কেশৱ মহন্ত কেৱল মাত্ৰ 2খন জিলাৰ দায়িত্ব আছিলে, সেয়া আছিলে গোলাঘাট আৰু মৰিগাঁও জিলাৰ দায়িত্ব। অজন্তা নেগক দায়িত্ব অৰ্পণ কৰা হৈছে যোৰহাট আৰু নলবাৰী জিলাৰ। ৰণুজ পেগক দায়িত্ব অৰ্পণ কৰা হৈছে শিৱসাগৰ, মাজুলী আৰু বৰপেটা জিলাৰ। অশোক সিংগালক দায়িত্ব অৰ্পণ কৰা হৈছে কোকৰাঝাৰ আৰু গোৱালপাৰা জিলাৰ। অশোক সিংগালক পূৰ্বে দায়িত্ব অৰ্পণ কৰিছিল কোকৰাঝাৰ, গোলাঘাট আৰু কাছাৰ জিলাৰ। জয়ন্ত মল্ল বৰুৱাক দায়িত্ব অৰ্পণ কৰা হৈছে কাছাৰ, ধুবুৰী আৰু হাইলাকান্দি জিলাৰ। পূৰ্বতে জয়ন্ত মল্ল বৰুৱাক যিহেতু নতুনকৈ মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা হৈছে, গতিকে জয়ন্ত মল্ল বৰুৱাক পোনপ্ৰথমবাৰৰ কাৰণে অভিভাৱক মন্ত্ৰী হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে। তেওঁ কাছাৰ, ধুবুৰী আৰু হাইলাকান্দি জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক দায়িত্ব অৰ্পণ কৰা হৈছে কামৰূপ আৰু দৰং জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। পূৰ্বতে চন্দ্ৰমোহন পাটোৱাৰী দায়িত্বত আছিলে দৰং, কামৰূপ গ্ৰাম্য আৰু কামৰূপ মহানগৰ, এই 2খন জিলাৰ দায়িত্বত আছিলে চন্দ্ৰমোহন পাটোৱাৰী। মন্ত্ৰী যোগেন মোহনক দায়িত্ব অৰ্পণ কৰা হৈছে কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও জিলা, এই 3খন জিলাক দায়িত্ব অৰ্পণ কৰা হৈছে মন্ত্ৰী যোগেন মোহনক। বিমল বৰাক দায়িত্ব অৰ্পণ কৰা হৈছে চৰাইদেউ আৰু ওদালগুৰি জিলাক। পূৰ্বতে মন্ত্ৰী বিমল বৰা দায়িত্বত আছিল মাজুলী, চৰাইদেউ আৰু বজালী জিলাৰ দায়িত্বত আছিলে। নন্দিতা গাৰ্লছা যিহেতু এইবাৰ নতুনকৈ মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে, গতিকে তেওঁক প্ৰথমবাৰৰ কাৰণে অভিভাৱক মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে। নন্দিতা গাৰ্লছাক দায়িত্ব অৰ্পণ কৰা হৈছে বাক্সা আৰু বজালী জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। ওৰখাও গৌৰা ব্ৰহ্মক দায়িত্ব অৰ্পণ কৰা হৈছে চিৰাং আৰু তামোলপুৰ জিলাৰ। আৰু লগতে মন্ত্ৰী সঞ্জয় কিষাণক দায়িত্ব অৰ্পণ কৰা হৈছে ধেমাজি জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। দৰ্শক মণ্ডলী, এই মুহূৰ্তত আপোনালোকক আমি উল্লেখ কৰিলোঁ যে নতুনকৈ যিসকল মন্ত্ৰীক কোনখন জিলাত দায়িত্ব অৰ্পণ কৰা হৈছে সেই সম্পৰ্কে সবিশেষ তথ্য আমি আপোনালোকক জনালোঁ। পূৰ্বতে অভিভাৱক মন্ত্ৰীসকলে কেনেকুৱা ধৰণে দায়িত্ব পালন কৰি তেওঁলোকে যি তেওঁলোকৰ ওপৰত যি দায়িত্ব, অৰ্থাৎ মন্ত্ৰীসভাৰ গঠন কৰাৰ পিছতে যি অভিভাৱক মন্ত্ৰীসকলক নিয়োগ কৰা হৈছিলে সেই বিশেষ জিলাখনৰ বিভিন্ন আন্তঃগাঁথনিমূলক উন্নয়ন আৰু বিভিন্ন ধৰণৰ যি উন্নয়নমূলক আঁচনি, সেই আঁচনিসমূহ ৰূপায়ণ কৰাৰ ক্ষেত্ৰত বা জিলাখনক কেনেধৰণে উন্নয়ন কৰিব পাৰি সেই সম্পৰ্কে কাম কৰিবৰ কাৰণে অভিভাৱক মন্ত্ৰীসকলক দায়িত্ব অৰ্পণ কৰা হৈছিলে। আৰু বৰ্তমান অৰ্থাৎ 1 ছেপ্টেম্বৰ তাৰিখে এই মন্ত্ৰীসকলক বিভিন্ন ধৰণৰ সাল সলনি কৰা হৈছে, নতুন নতুন জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে। আৰু এতিয়া বৰ্তমানে যিসকল মন্ত্ৰীক যেনেকুৱা ধৰণে দায়িত্ব অৰ্পণ কৰা হ'ল তাতে 2জনকৈ নতুন মন্ত্ৰী অৰ্থাৎ জয়ন্ত মল্ল বৰুৱা আৰু নন্দিতা গাৰ্লছাক নতুন মন্ত্ৰী হিচাপে তেওঁলোকক অভিভাৱক মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে। গতিকে এতিয়া পুনৰবাৰ নতুনকৈ সাল সলনি কৰা দায়িত্বত কেনেকুৱা ধৰণে মন্ত্ৰীসকলে কাম কৰে বা কেনেকুৱা ধৰণে তেওঁলোকৰ দায়িত্ব ৰূপায়ণ কৰে আৰু এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ উন্নয়নৰ বাট মুকলি হ'ব বা কেনেকুৱা ধৰণে তেওঁলোকে উন্নয়নৰ বাবে আঁচনি ৰূপায়ণ কৰে সেয়া আমি পৰৱৰ্তী সময়ত আপোনালোকৰ মাজলৈ লৈ আহিম। সংবাদ প্ৰহৰী চাই থকাৰ কাৰণে ধন্যবাদ।